সজাই সাজিছে খন্দাই খান্দিছে এইদৰে চলি আছে অসম বহুদিনে দাবীৰ পিছত কোনো এলেকাৰ পথ লোক নিৰ্মাণ বিভাগে নিৰ্মাণ কৰিছে কিন্তু পিছদিনাই পানীৰ পাইপ বহুৱাবলৈ এক্সকেভেটৰে পথটো খান্দি পেলাইছে সংশ্লিষ্ট বিভাগে ৰাইজৰ আপত্তি বিভাগৰ ওচৰত নেচেল গতিকে নতুন পথ খান্দি সকলোৱে বহুৱাই ফুৰিছে পাইপ গুৱাহাটীৰ ভিন্ন এলেকাত বহুদিনে জৰাজীৰ্ণ পথ ভাঙি চৰকাৰে নিৰ্মাণ কৰিছিল পেভাৰ ব্লকৰ ৰাস্তা ভেটাপাৰা বামুনী মৈদাম আৰু জু ৰোডৰ কেইবাটাও আৱাসিক এলেকাৰ পথ নতুনকৈ নিৰ্মাণ কৰা হৈছিল কিন্তু তাৰ পিছতহে জলযোগানৰ কাম আৰম্ভ কৰিবলৈ মনত পৰিল প্ৰশাসনৰ বৰমৰীয়াৰ গতিকে খান্দি তহিলং কৰি পেলালে নতুনকৈ সজা পথটো মহানগৰৰ শেৱালি পথৰ জনতাৰ বহুদিনীয়া দাবী পূৰণ কৰি চৰকাৰে ছমাহমান পূৰ্বেহে আজি উলিয়াইছিল নতুন পথ কিন্তু জনতাক সুচল যাতায়াতৰ সুযোগ নিদিলে মহানগৰ প্ৰশাসনে শেহতীয়াকৈ খান্দি পেলোৱা হ'ল পথটো য'ত সম্প্ৰতি চলি আছে পানীৰ পাইপ বহুৱাৰ পৰ্ব আনহাতে পাইপ সংস্থাপনৰ পিছত পথটো পূৰ্বৰ দৰে নিৰ্মাণৰো কোনো ব্যৱস্থা নকৰে বিভাগে পেভাৰ ব্লক উখোৰা মুখোৰাকৈ বহুৱাই কাম সামৰি থয় ঠিকাদাৰে গতিকে আকৌ জৰজীৰ্ণ হৈ পৰিছে মহানগৰীৰ আৱাসিক এলেকাৰ পথ তদুপৰি বিভাগীয় তালমিল নথকাৰ ফলতে অযথা খৰচ হৈছে চৰকাৰৰ ধন ৰাইজৰ কৰৰ ধন খৰচ কৰি নিৰ্মাণ কৰা পথ ছমাহৰ পিছতে খান্দি পেলোৱাৰ পৰিপ্ৰেক্ষিতত পানীত পৰিছে ৰাজকোষৰ পুঁজি কিন্তু আগেয়ে জলযোগানৰ কাম সম্পন্ন কৰাৰ বাবে এতিয়াও কৰা হোৱা নাই বিভাগীয় নিয়ম ফলত এটা বিভাগে সজাৰ পিছতে আনটো বিভাগে খান্দিছে নিমজ ৰাস্তা নিউজ ডেস্ক ৰিপৰ্ট বাৰ্তা এনী